Guwahati. Hello everyone, aji hol Monday aru etia ratipua 8 bajise aru aji ami Guwahati obhimukhe jatra arambha korisu aru etia ami paisu ehini amin gao narayana super speciality hospital pame ami aru aji ami Guwahati jua reason to hol college or kisuman kam ase aru asolate Guwahati ohajua hoye ase amar kisuman college or kamor babe paru je no hok video tu moi ঘৰতে আৰম্ভ কৰিম বুলি ভাবিছিলোঁ কিন্তু টাইম নহল তো ভাবিলোঁ এতিয়া আৰম্ভ কৰি দিওঁ যিখিনি পাৰো আজিৰ দিনটো আপোনালোকক সবিশেষ দেখাবলৈ চেষ্টা কৰিম আৰু এয়া আমি পাই গলোঁ হৰাইঘাট ব্ৰিজ হাজো নলবাৰী বৰপেটা সাইডৰ মানুহখিনি এইখিনি ঠাই সদায় পায় আৰু এইখিনি ঠাই মোৰ সদায় প্ৰিয় মুকলি মৰিয়া ঠাই ধুনীয়া ব্ৰহ্মপুত্ৰ নদীৰ ওপৰেৰে আমি এতিয়া গৈ আছোঁ তো বলক ভিডিওটো এনেকৈ আগবাঢ়ক আৰু আমি কলেজ পালো কিন্তু মই ভিডিওটো কৰা নহলে যেহেতু মোৰ কাম আছিলে হে আপোনালোকৰ লগত দুখনমান ফটো শ্বেয়াৰ কৰিলোঁ যেহেতু আগৰ এটা ব্লগত মই ইউএছটিএমৰ ভিডিঅ' এটা বনাইছিলোঁ আৰু আজি কামৰ বাবে মোৰ কৰা নহলে আৰু মোৰ কলেজৰ কামখিনি হৈ গ'ল তো ভাবিলোঁ ঘৰলৈ যাওঁতে বালাজী মন্দিৰতে এপাক সোমাই যাওঁ যিহেতু ৰাস্তাৰ কিনাৰতে হয় আৰু বতৰটোও ভাল তাতে মন্দিৰ যাম বুলি ক'লে মনটো ভাল লাগে আৰু বালাজী মন্দিৰৰ ফিউৰ কথাটো আপোনাক ক'ব নালাগে বোধহয় সবেই এই মন্দিৰটো এবাৰ হ'লে দৰ্শন কৰিছেয়ে আৰু মই এই থাৰ্ড টাইম এই মন্দিৰটোলৈ অহা হৈছে বলক মন্দিৰটোৰ ভিতৰলৈ আমি প্ৰৱেশ কৰোঁ কিন্তু ইয়াতে আগতে ভিতৰত ফটো মৰা নিষেধ আছিলে এতিয়াও চাগে সেই নিয়মটো আছে তো যিখিনি পাৰোঁ বাহিৰতে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি যাম নমস্কাৰ সকলোকে মই নিতুয়ে আপোনাক সকলোকে মোৰ চেনেলৰ আন এটি সুন্দৰ ভিডিঅ'লৈ স্বাগতম জনাইছো আশা কৰো আপোনাক সকলো ভালে আছে আৰু এতিয়া আমি বালাজী মন্দিৰ আহি পালো এয়া বালাজী মন্দিৰৰ চৌহদতে আমি আছো আৰু আজি বতৰটো বহুত ভাল এতিয়া আমি ইয়াতে লাড্ডু ল'ব লাগিব এই ভিতৰত ফটো লোৱা নিষেধ বুলি লিখা আছে এইখিনিকে দেখুৱাই দিওঁ আজি বতৰটো বহুত ফৰকাল পুৰা ৰ'দ দিছে বালাজী মন্দিৰৰ লাড্ডু আমি লৈ ল'লোঁ চবেই বালাজী মন্দিৰৰ লাড্ডুৰ কথা জানেই আৰু এতিয়া আমি ভিতৰলৈ সোমাবলৈ চেষ্টা কৰিম Nirobni khar khure de
কিন্তু যেহেতু ভিতৰত ফটো উঠোৱা কেমেৰা নিষেধ আছে তো বাহিৰতে ভিডিঅ'টো যিমান পাৰো দেখাবলৈ চেষ্টা কৰি যাম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব বাহিৰৰ পৰিৱেশটো বহুতেই ধুনীয়া এতিয়া মানুহ বহুত নাই খোলা দিলেহে মাত্ৰ আৰু আগলৈ আহিব মানুহ চাগে গুড ইভিনিং এভৰিওৱান আৰু আমি গুৱাহাটীৰ পৰা আহি পালোঁ অকণমান দেৰি হ'ল বাৰু আহি অকণমান ফ্ৰেছ হৈ ৰেষ্ট ললোঁ আৰু এতিয়া ইভিনিং 6টা বাজিলে বালাজী মন্দিৰৰ পৰা আহি আৰু বেলেগ ভিডিঅ' কৰা নহ'লে আৰু তাত যিহেতু ভিতৰত ভিডিঅ' কৰিব নিদিয়ে বাহিৰতে মই অকণমান ভিডিঅ' কৰিলোঁ আৰু আজিৰ দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিবলৈ চেষ্টা কৰিলোঁ আৰু ভিডিঅ'টো এতিয়া আৰু বেছি দীঘলীয়া নকৰোঁ নহ'লে ব্লগটো বহুত দীঘলীয়া হৈ যাব তো যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে টিল দেন টেক কেয়াৰ বাই বাই